নাইজাৰ এবিধ নিশাচৰ চৰাই। এই চৰাইবিধৰ অসমীয়া নাম দিনকণা। এই চৰাইবিধ সাধাৰণতে অন্য চৰাইৰ দৰে দেখা পোৱা নাযায়। চৰাইবিধক পথৰুৱা, হাবিতলীয়া বাট, শুকান অৰণ্যৰ মাজত দেখা পোৱা যায়। শুকান পাতৰ দৰে ইহঁতৰ পাখিৰ ৰং হোৱাৰ বাবে এই চৰাইবিধক ভালকৈ মন নকৰিলে চকুত নপৰে। দিনকণা চৰাই কেইবা প্ৰকাৰৰো পোৱা যায়। তাৰ ভিতৰত গ্ৰী নাইজাৰ বা ইণ্ডিয়ান জাংগল নাইজাৰ, লাৰ্জ টেইল নাইজাৰ, ছাভানা নাইজাৰে উল্লেখযোগ্য। দিনকণা চৰাই ডেউকা দীঘল হোৱাৰ বিপৰীতে ঠেং আৰু ঠোঁট চুটি হয়। পঢ়িবলৈ পোৱা মতে এই চৰাইবিধ এণ্টাৰ্কটিকা আৰু কোনো কোনো দ্বীপৰ বাদে পৃথিৱীৰ সকলো ঠাইতে পোৱা যায়। দিনকণা চৰাই পথৰ দাঁতিতে জুপুকা মাৰি বহি থকাৰ বাবে বহু ক্ষেত্ৰত গাড়ীৰ চেপাতো মৃত্যু হয়। ইহঁতি মাটিৰ ওপৰতে ঘৰ সাজি বংশ বিস্তাৰ কৰে। খাদ্যৰ তালিকাত পোক পতংগই অন্তৰ্ভুক্ত। প্ৰাচীন কিছুমান লোককথাত এইবিধ চৰাইৰ কথা উল্লেখ পোৱা যায়। নাইজাৰ চৰাইক গোট চাকাৰ বুলিও কোৱা হয়। আজি কিছুদিনৰ আগত তিনিচুকীয়া জিলাৰ কাকপথাৰ অঞ্চলত গ্ৰেট ইয়াৰ্ড নাইজাৰ নামৰ বিৰল প্ৰজাতিৰ দিনকণা চৰাইবিধৰ উপস্থিতিৰ বাতৰিয়ে প্ৰকৃতিপ্ৰেমী তথা পৰিৱেশবিদসকলক যথেষ্ট আনন্দিত কৰিছে। ই আমাৰ সকলোৰে বাবে এক ভাল লগা কথা, কিয়নো পক্ষী পৰ্যটনৰ ই এক শুভ সংকেত বহন কৰিছে।